ربي اعوذ بك من حمجات السياتين واعوذ بك ربي ان يهدرون بسم الله الرحمن الرحيم رب اشرح لي صدري ويسر لي امري واحلل عقده من لساني يفقهوا قولي ربي زدني علما প্রিয় দর্শক বৃন্দ আপনা جنايسو আতাই লৈকে জানাইছো শান্তি বরখন রহমান সালামু আলাইকুম আপনা লোক الله মহান আল্লাহৰ সেই আশা ব্যঞ্জক বাণী ৱান আহ অৰ্থাৎ তেওঁক কৈ আৰু কাৰ কথা উত্তম হ'ব পাৰে যিয়ে আল্লাহৰ দিশলৈ আহ্বান জনায় আল্লাহৰ এই আয়তৰ আশাৰে আমিও আপোনালোক সকলোকে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে আমন্ত্ৰণ জনাইছো মহান আলাহৰ দ্বাৰা নাজিলকৃত এই বিস্ময়কৰ মহাগ্ৰন্থ আল কুৰাণৰ প্ৰতি ইনশাল্লাহ আমি আগবাঢ়িব লৈছোঁ এই মহাগ্ৰন্থৰ অসমীয়া অনুবাদো চৰ্চাৰ ধাৰাবাহিকতাৰ আজিৰ এশ চৌসত্তৰ নং খণ্ডতিলৈ আৰম্ভ কৰিব লৈছোঁ কোৰাণ মছজিদৰ ন নং চোৰা আত্ম উবাৰ তেৰ নং আয়তৰ পৰা বিস্মিল্লাহিৰ ৰাহমান ইউৰ ৰাহিম আই লা তোকা তিলুনা কাউমান নাকাশিউ আইমান আহোম ৱাহাম বি ইখরাজ আর-রাসূলি ওয়া হুম বদাউকুম আউওয়ালা মাররাতিন আতাখসাউনাহুম ফাল্লাহু আহাক্কু আন ইন কুনতুম মুমিনিনা প্রিয় দর্শকবৃন্দ ইতিমধ্যে বিষয়বস্তুর ধারাবাহিকতা আমি দেখি আইছো যে বিশ্বাসী লোকসকলৰ হৈতে অঙ্খি স্থাপন কৰা মস্তিকসকলে কৰা সুক্তি ভাঙৰ বিষয়বস্তুৰ চৰ্চা ইয়াত চলি আহি আছে আৰু এই ক্ষেত্ৰত আল্লাহে এনেধৰণৰ চুক্তি ভংগকাৰীসকলকো অৰ্থাৎ মুশ্ৰিকসকলকো আল্লাহে কেনেধৰণেৰে বিভিন্ন প্ৰকাৰে তেওঁলোকক অৱকাশ দিছে আল্লাহৰ এই পথলৈ ঘূৰি অহাৰ বাবে সেই দিশটোৰ বিস্তৃত চৰ্চা ইতিমধ্যে আমি পাই আহিছো এই চূড়াৰ আৰম্ভণিৰে পৰা গতি প্রসঙ্গর ধারাবাহিকতার এই তের নং আয়াতত আল্লাহে প্রশ্নবোধক সূচকেৰে আৰম্ভ কৰিছে এই তের নং আয়াত আ লু না আল্লাহে প্রশ্ন কৰিছে আ লোকা তিলু না কি এই মোকাবিলা এই সংগ্রাম তোমালোকে নকৰিবা নেকি কাউ মানাশু আই সেই কৌমৰ বিৰুদ্ধে যি কৌমে ইতিমধ্যে ভংগ কৰিছে সিহঁতৰ শপতসমূহ অৰ্থাৎ বিষয়বস্তুৰ প্ৰসংগ যিহেতু চুক্তিৰ দফা ভংগ চুক্তিৰ শপত ভংগ ইত্যাদি বিষয়ৰ প্ৰসংগ যিহেতু চলি আহিছে গতিকে এই আয়ত আল্লাহে প্ৰশ্ন কৰিছে আকা তিলোনা তোমালোকে কি সিহঁতৰ সৈতে সংগ্ৰাম নকৰিবা নেকি মোকাবিলা নকৰিবা নেকি কও মানচম সেই জাতি যি জাতিয়ে ভংগ কৰিছে সিহঁতৰ শপতসমূহ ৱা সামো বি এখৰাজীৰ ৰাছুলী ৱা সামু আৰু সিহঁতে ডিটাৰমাইন হৈছে সিহঁতে ইতিমধ্যে চূড়ান্ত সিদ্ধান্ত লৈছে বি এখৰাজীৰ ৰাছুলী যে এই বাৰ্তাবাহকক তেওঁলোকে ইয়াৰ পৰা দেশান্তৰ কৰিব বহিষ্কাৰ কৰি দিয়াৰ সিদ্ধান্ত তেওঁলোকে যিহেতু লৈছে আৰু তেওঁলোকে শপত ভংগ কৰিছে গতিকে তেনে কৌমৰ বিৰুদ্ধে কি তোমালোকে সংগ্ৰামত লিপ্ত নহবা নেকি সিহঁতৰ সৈতে মুখামুখি নহবা নেকি তোমালোক ৱাহুম বাদা আৰু সেই লোকসকলৰ বিষয়ে কৈছে ৱাহুম আৰু সিহঁতি বাদা উকুম তোমালোকৰ সৈতে আৰম্ভ কৰিছে বাদা উদ্ভাবন স্টার্ট করা হিহতেই প্রথমতে আরম্ভ করেছে কারণ আল্লাহর বার্তাবাহকর আল্লাহৰ আল্লাহর পৰা অহা বার্তা লোকে প্রতিবাদ বিষয়বস্তুর আরম্ভণি করেছে গতি লোক লোকসকলৰ বিরুদ্ধে কি তোমালোক সংগ্রামত লিপ্ত নহবা নেকি মোকাবিলা লিপ্ত নহবা নেকি এই প্রশ্ন কৰিছে এই আয়াত পুনৰ প্ৰশ্ন কৰিছে আয়াতো মন কৰি যাব এক অতি গুৰুত্বপূৰ্ণ এক কথা আছে আল্লাহে প্ৰশ্ন কৰিছে যে তোমালোকে কি সিহঁতক ভয় কৰা নেকি আল্লাহ যত আল্লাহর হে একমাত্র অধিকার আছে হক আছে আন যে যে ভয় লাগিব ইন কমিন যদি যদিহে তোমালোক বিশ্বাসী হোৱা গতিকে বিশ্বাসী লোকসকলৰ এক অন্যতম দায়িত্ব অন্যতম তোলকর কৰ্তব্য পালন লাগিব যে আল্লাহর আন কাকো ভয় নোৱাৰিব এইটো আল্লাহ যেহেতু যদি আমি বিশ্বাসী তেন্তে আমার পৰা একমাত্র আল্লাহকে ভয় করার বাবে অধিকার আল্লাহর হক এইটো এই আল্লাহর হক যে একমাত্র ভয় কৰিব লাগিব ভয় করার আমি ভয় করার ক্ষেত্রে হক একমাত্র আল্লাহ আমি ভয় লাগিব আল্লাহর বাইরে আমি কাকো ভয় করব গতিকে বিশ্বাসী লোকসকলৰ এই দায়িত্ব আমি খুব সূক্ষ্মভাৱে আমি বিবেচনা চাব লাগে যে পৃথিবীতে আমি কাকো ভয় করব একমাত্র আল্লাহ হক তার পরবর্তী আহত কে তিলু তিলুহুম গতিকে আল্লাহে কৈছে তোমালোকে সংগ্রাম কৰা হতর সৈতে সিহঁতৰ সৈতে মোকাবিলা কৰা তোমালোকে যিহেতু তেওঁলোকে এনেধৰণৰ কাম কৰিছে শপত ভংগ কৰিছে তেওঁলোকে বাৰ্তাবাহকক দেখান্তৰ কৰাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু সিহঁতে এইবোৰ আৰম্ভ কৰিছে গতিকে আল্লাই কৈছে ফা তিল হোম সিহঁতৰ সৈতে মোকাবিলা কৰা সংগ্ৰামত লিপ্ত হৈ যোৱা জীৱ হোম অল্লাহু তোমালোকে আল্লাহে কইছে যে তোমালোকে সংগ্রাম করা হুমুল্লাহ আল্লাহ শাস্তি দিব শাস্তি দিব বি তোমালোকর মাধ্যম তোমালোকর দ্বারা তোমালোকে কেবল তোমাল দায়িত্ব হইছে যে সিহতর হইতে মোকাবিলা করা সিহতর হইতে সংগ্রামত লিপ্ত হওয়া শাস্তি দিব কিন্তু আল্লাহ তোমালোকর মাধ্যমত তোমাল দ্বারা কৰিব তোমালোকক সহায় কৰিব বিৰুদ্ধে গতিকে আল্লাহে কৈছে যে তেনে লোকসকলৰ সৈতে তোমালোকে মোকাবিলাত সংগ্ৰামত লিপ্ত হৈ যোৱা যি কৰিব লগা আছে আল্লাহে কৰিব সিহঁতক শাস্তি দিব সিহঁতক লাঞ্চিত কৰিব সিহঁতৰ বিৰুদ্ধে তোমালোকক সহায় কৰিবৰ সমূহ অন্তৰত শান্তি দিব প্ৰশান্তি দিব অন্তৰত কাউ মিন মিনীন এই বিশ্বাসী জাতিৰ যি বিশ্বাসী জাতিক আল্লাহে আৱেগ কৰিছে যে চুক্তি ভংগকাৰী সেই মষ্টিশসকলৰ সৈতে তোমালোকে সংগ্ৰামত লিপ্ত হোৱা সিহঁতক ভয় নকৰিবা কেৱল তোমালোকে কেৱল সিহঁতৰ সন্মুখত সিহঁতৰ সৈতে মোকাবিলাত লিপ্ত হোৱা সিহঁতক যি শাস্তি দিব লগা আছে তোমালোকৰ দ্বাৰাই আল্লাহ সিহঁতক শাস্তি দিব সিহঁতক লাঞ্চিত কৰিব আৰু সিহঁতৰ বিৰুদ্ধে তোমালোকক সহায় কৰিব আৰু তোমালোকৰ অন্তৰত শান্তি দিব প্ৰশান্তি দিব আল্লাহে অন্তৰসমূহৰ মাজত গতিকে তাৰ পৰৱৰ্তী আয়তত কৈছে ৱাইম আৰু আল্লাহে কৈছে ৱাইজিম গাইজান যিমান বিদ্বেষ ভাৱ আছে সিহঁতৰ অন্তৰত সেইবোৰ আল্লাহে দূৰ কৰি দিব ৱাই তু বুল্লাহু আৰু আল্লাহে ঘুরি আল্লাহু আল্লাহ ঘুরি চাবর করুণা দৃষ্টি দিব আল্লাহ তোলক মাইয়া শাহ জীব বিচাৰে ওল্লাহ আলিম আল্লাহ হাকিম যেহেতু আল্লাহ আৰু সকলো জ্ঞানৰ অধিকাৰী গতিকে এই আয়াতটোত আমি খুব সূক্ষ্ম দৃষ্টিৰে মন কৰিব লাগিব যিহেতু চোৰাৰ নাম আল্লাহে আ দিছে দ্য রিপেন্টেন্স অনুতপ্ত অনুতপ্ত হৈ যিসকলে মূল পথলৈ ঘূৰি আহিব আল্লাহৰ ওচৰত ক্ষমা প্রার্থনা কৰিব আল্লাহৰ ওচৰত তাওবা কৰিব তেনে লোকসকলৰ প্ৰতি স্বয়ং আল্লাহে তেখেতৰ কৰুণাৰ দৃষ্টি নিক্ষেপ কৰিব বুলি কৈছে আলহামদুলিল্লাহ কিমান ডাঙৰ কথা ওয়া ইয়াতুবু আল্লাহ আল্লাহে ঘূৰি চাব এই তৌবা শব্দটো আয়াতটোত চোৰাৰ আৰম্ভণিতে আমি কৈছো যে তৌবা ৰিপেণ্টেঞ্চ অনুতপ্ত অনুতপ্ত কেৱল হলেই নহব যি ভুলৰ বিষয়ে আমি অনুতপ্ত হৈছো সেই ভুলসমূহ সম্পূর্ণভাবে ত্যাগ করি মূল দিশলৈ ঘূৰি যাব লাগিব গতি একটা শব্দ হৈছে আমি যদি ঘূৰি যাও অর্থাৎ আমি ঘূৰি গৈ আল্লাহ কাকুতি মিনতি কৰিব লাগিব তেতিয়া আল্লাহে স্বয়ং আল্লাহে কৰোণাৰ দৃষ্টি নিক্ষেপ পৰিব আল্লা মাইয়া শাহজি বিচাৰিব আল্লাহ আলিমুল হাকিম যিহেতু আল্লাহে সকলো জানে আৰু সকলো জ্ঞানৰ অধিকাৰী গতিকে কোনে প্রকৃততে আল্লাহৰ এই করুণা বিচাৰিছে কোনে কিমান পৰকালক বিশ্বাস কৰিছে কোনে কিমান এই দুদারীত মজগুল হৈ থাকিছে আল্লাহে সকলো জানে আমি আল্লাহৰ কার সহায়ৰ প্ৰয়োজন নাই আল্লাহে সকলো জানে সেইভাবে কৈছে আল্লাহ আলিমুন হাকিম আল্লাহে সকলো জানে সকলো জ্ঞানৰ আল্লাহ অধিকাৰী তাৰ পাছৰ আয়াতত কৈছে আম হাচিব আল্লাহে কৈছে সোঁৱৰাই দিছে সতৰ্ক কৰি দিছে আম হাচিবা নেকি আনটোত ৰাকু তোমালোকক এৰি দিয়া হব ইমান সহজত বিশ্বাসীসকলক কৈ আছে আল্লাহে মন কৰিব আয়লাহে কৈছে আম হাচিব তুম আনটো তোমালোকে কি ভাবিছা নেকি যে তোমালোকক এৰি দিয়া হব আল্লাহে ইতিমধ্যে জানিবই নাই ফাইনেল রিপোর্ট আল্লাহ আল্লাহর নাই অর্থাৎ মন করিব আমার এই জীবন তো যেহেতু এক পরীক্ষাগার আমি প্রত্যেকে একু একুজন এই পরীক্ষার পরীক্ষার্থী গতি আমার পরীক্ষা ইতিমধ্যে সম্পূর্ণ হওয়াই নাই গতি আল্লাহে কৈছে যে কি তোমালে ভাবিসা নাকি যে তোমালোক এর দিয়া ইয়ালাম আল্লাহু যে আল্লাহ আল্লাহে জানিবই পৰা নাই আল্লাহ জি না কোনে কোনে তোমালোকৰ মাজৰ পৰা সৰ্বাত্মক চেষ্টা লিপ্ত হৈছে আল্লাহৰ এই দিশৰ প্ৰতি জিহাদ কৰিছে জিহাদৰ অর্থ হৈছে যে হরবাতমক চেষ্টা লিপ্ত হয়ে পড়া গতিকে আল্লাহর এই পথ আল্লাহর এই কিতাবর প্রতি কোনে কোনে সর্বাত্মক চেষ্টাত লিপ্ত হয়ে সেই বিষয়ে আল্লাহে এটিালেক ফাইনেল রিপোর্ট আল্লাহর আশাই নাই আল্লাহে তোমালোকক পরীক্ষা সম্পূর্ণ করাই নাই গতি তোমালে নাভাবিবা যে তোমাল এর দিয়া হবালামা সিজু দ্বিতীয় এটা চৰ্ত দিছে আল্লাহে প্ৰথমটো কৈছে যে তোমালোকৰ মাজৰ কোনে কোনে সৰ্বাত্মক চেষ্টাত লিপ্ত হৈছে সেই বিষয়ে আল্লাহে সম্পূৰ্ণ কথা এতিয়ালৈকে আল্লাহৰ পৰীক্ষা শেষ হোৱা নাই ৱালাম ইয়াত মীন আৰু আল্লাহৰ উপৰিও সিহঁতৰ কোনে কোনে গ্ৰহণ কৰা নাই আল্লাহৰ উপৰিও মীন দূ নিল্লাহি আল্লাহৰ উপৰিও অৰ্থাৎ আল্লাহৰ উপৰিও যদি কাৰোবাক গ্ৰহণ কৰিব যায় সি শ্ৰীকটলিপ্ত হৈ গ'ল যিকোনো ক্ষেত্ৰতেই গতিকে আল্লাহৰ এই যি পৰীক্ষা পৰীক্ষাৰ দ্বিতীয় পৰ্বৰ বিষয়ে কৈছে যে আল্লাহে এতিয়ালৈকে গমেই পৰীক্ষা সম্পূৰ্ণ হোৱা নাই যে ৱালাম ইয়াত সিজো মিনি আল্লাহৰ উপৰিও কোনে কোনে লোৱা নাই ৱালা ৰাছুলিহি আৰু তেখেতৰ বাৰ্তাবাহকৰ বাহিৰে উপৰিও মিনি নাান আৰু বিশ্বাসী লোকসকলৰ উপৰিও জাতানিকটতম বন্ধু হিচাপে এওঁলোকৰ উপৰিও আৰু কাক কাক কোনে কোনে কি লোৱা নাই সেই বিষয়ে আল্লাহে তোমালোকৰ পৰীক্ষা এতিয়ালৈকে সম্পূৰ্ণ হোৱাই নাই গতিকে তোমালোকে নাভাবিবা যে আলাহে তোমালোকক এৰি দিব বুলি যিহেতু আল্লাহৰ পৰীক্ষা এই পৰীক্ষা সম্পূৰ্ণ হোৱাৰ পিছতহে এৰি দিয়া আৰু নিদিয়াৰ প্ৰশ্নটো আহিব আল্লাহে সকলো খবৰ ৰাখে বীমা তোমালোকে কি কি কৰি আছা গতিকে এই আয়াতত আল্লাহে যে আমাক পৰীক্ষাৰ মাজত ৰাখিছে এই কথা অতি স্পষ্ট হৈ পৰিছে যিহেতু আল্লাহে কৈছে যে তোমালোকে ভাবিছা নেকি যে তোমালোকক এৰি দিয়া হ'ব যিহেতু তোমালোকৰ পৰীক্ষা কি কি পৰীক্ষা কৈ আছে যে তোমালোকৰ মাজৰ পৰা কোনে কোনে সৰ্বাত্মক চেষ্টাত আল্লাহৰ পথত লিপ্ত হৈছা সেই দিশটো তোমালোকৰ সম্পূৰ্ণ হোৱাই নাই তাৰোপৰি আল্লাহ আল্লাহৰ বাৰ্তাবাহক আৰু বিশ্বাসী লোকসকলৰ উপৰিও তোমালোকে আন কাৰোবাক তোমালোকৰ বন্ধু নিকটতম বন্ধু হিচাপে গ্ৰহণ কৰিছা নেকি সেই দিশটো এতিয়াও স্পষ্ট হৈ পৰা নাই যিহেতু পৰীক্ষা কণ্টিনিউ হৈ আছে চলি আছে গতিকে আমাৰ এই জীৱনৰ পৰীক্ষা সম্পূৰ্ণ হোৱাৰ পাছতহে ফাইনেল চাৰ্জশ্বীট আহিব যে আল্লাহে আমাক এৰি দিছে নে নাই দিয়া সেই বিষয়টোৰ ওপৰত তাৰ পাছত কৈছে মা কা না মু যে এই অংশীদাৰিত্ব স্থাপন কৰা লোকসকলৰ বাবে এই মুশ্ৰিকসকলৰ বাবে ই কেতিয়াও শোভনীয় নহয় আন যে মোৰো মছা দিল্লাহি যে এই অংশীদাৰিত্ব স্থাপন কৰা লোকসকলৰ বাবে ই কেতিয়াও শোভনীয় নহয় যে সিহঁতে আল্লাহর ঘর সমূহ রক্ষণাবেক্ষণের দায়িত্ব লব লবাহিদিন বিল বিল কুফরি যেহেতু নিজর দ্বারাই যে বিল কুফরি কুফরিত আছে তার প্রমাণ হিহতে নিজর দ্বারাই যেহেতু দিয়ে আছে যেহেতু মশ্রিক গতিকে এনে লোকসকলে প্ৰকৃততে আল্লাহৰ ঘৰসমূহৰ ৰক্ষণাবেক্ষণৰ দায়িত্ব লোৱাৰটো কেতিয়াও শোভা নাপায় এই কথাটো কৈছে ৰক্ষণাবেক্ষণৰ দায়িত্ব মাছাজিদ বুলি কৈ আছে চাওক আল্লাহৰ ঘৰসমূহৰ গতিকে ৰক্ষণাবেক্ষণৰ কথা প্ৰসংগ অহাৰ লগে লগে আজিৰ সামগ্ৰিক প্ৰেক্ষাপথত আমি মছজিদ কমিটিলৈ যাব লাগিব যদি সেই মছজিদ কমিটিৰ সেই লোকসকলে যদিহে আল্লাহৰ উপৰিও কাৰোবাৰ লগত যিকোনো প্ৰকাৰে কোনো অংশীদাৰিত্ব স্থাপনত লিপ্ত হৈছে অৰ্থাৎ যদি চিক কৰি আছে তেনে লোকসকলে আল্লাহৰ ঘৰসমূহৰ ৰক্ষণাবেক্ষণৰ দায়িত্ব লোৱাটো কেতিয়াও শুভা নাপায় যিহেতু তেওঁলোকৰ নিজৰ দ্বাৰাই এই কুফ্ৰিৰ তেওঁলোকে সাক্ষী অপেন কৰি দিছে তেওঁলোকৰ নিজৰ চৰিত্ৰৰ দ্বাৰাই তেওঁলোকে নিজে নিজৰ সাক্ষী দিয়া আছে এই কথাটোৱে ইয়াত কৈ আছে তাৰপাছত কৈছে উলা ইকা হাবিট আহমা হোম এনে লোকসকলৰ তেওঁলোকে মছজিদ কমিটীৰ দায়িত্ব লৈছে বা মছজিদৰ ৰক্ষণাবেক্ষণৰ লগত জড়িত যিমানসমূহ ভাল ভাল কাম তেওঁলোকে কৰি আছে লগে লগে যদি তেওঁলোকে আল্লাহৰ সৈতে কোনো ক্ষেত্ৰত অংশীদাৰিত্ব স্থাপনত লিপ্ত হৈছে তেন্তে তেনে লোকসকলৰ হা বিটাত আমায় তেওঁলোকৰ এই পুণ্য কামসমূহ সকলোবোৰ নিষ্ফল কৰি পেলাব আল্লাহে কোনো কামত নাহে এইবোৰ আৰু জুইত সিহঁতে অনন্তকালৰ বাবে থাকিব লাগিব গতি এই আমি যাই ভাল কাম আমার ভাল আমল ভাল কাম বুলি আমি করি থাকু থাকু কিন্তু যদি আমি আল্লাহর হইতে কোনো ক্ষেত্রতেই আমি যদি অংশীদারিত্ব স্থাপন করু তেন্তে আমার এই করি যাওয়া সকলব কাম আল্লাহে সিদিনা নিষ্ফল করে পেলাব বলে কৈছে আর চির তেনে লোক জুইত থাকিব লাগিব বুলি কৈছে আল্লাহর আয়াতে কৈ আছে গতিকে খুব গুরুত্ব সহকারে এই কথাবোৰ আমি লব লাগিব বিশেষভাবে সির্ক আমি সদাই কৈ আছো সির্ক এনে এটা বিষয় মানুষ জানি নাজানি বিভিন্ন ক্ষেত্ৰত মানুষ চিৰ্কত লিপ্ত হয়ে আছে গতিকে আমার জীবনত আটাইতকৈ বেছি সাৱধানতা অৱলম্বন কৰিবলগীয়া বিষয় আমাৰ বিশ্বাস ইমান আমল ইত্যাদিৰ ক্ষেত্ৰত যে আমি চিৰ কৰিছো নেকি অৰ্থাৎ আল্লাহৰ এই কিতাপৰ পৰিসীমাৰ বাহিৰত গৈ আমি আন কাৰোবাক এই আল্লাহৰ কথাৰ সৈতে আমি সংযোগ স্থাপন কৰি আমাৰ ইমান আমি চলাই গৈ আছো নেকি আমাৰ আমল আমি চলাই গৈ আছো নেকি প্রিয় দর্শক বৃন্দ এই দিশটো আমি আটাইতকৈ আমি সাৱধানতা অৱলম্বন কৰিব লাগিব অন্যথা আমি যিমানবোৰ ভাল আমল কৰি আছো আল্লাহে কৈছে হাবিত আমাৰ নিষ্ফল কৰি পেলোৱা যাব সিহঁতৰ এই আমলসমূহ আৰু অনন্ত কালৰ বাবে সিহঁতে জুইত থাকিব লাগিব বুলি কৈছে ইন্নামা ইয়ামৰু মাছাজিদিল্লাহি যে একমাত্র ৰক্ষণাবেক্ষণৰ দায়িত্ব মাসাজিদুল্লাহ আল্লাহর এই ঘৰবোৰৰ বুড়োর একমাত্র পৰিচালনাৰ পরিচালনার দায়িত্ব লোয়ার অধিকার আছে মান আমানা বিল্লাহ। যি আল্লাহর উপর বিশ্বাস আনিছে ওয়ালিয়াউমিল আখিরি আৰু আখেৰতৰ দিনটোৰ ওপৰ তেওঁলোকৰ অটল বিশ্বাস আছে ওয়া আকামুস সালাতা আৰু আল্লাহৰ এই কিতাবত উল্লেখিত যানব নিৰ্দেশাত্মক আল্লাহৰ বাণী আছে তাক বাস্তবায়ন কৰা কায়েম কৰা নিজৰ জীবনত অনুশীলন কৰা তে লোকস আত জাকাতা আর নিজের পরিশুদ্ধির নিবেদন করা খুব বিস্তৃতভাৱে কিন্তু আল্লাহে কথাবোৰ কৈ আছে আমি স্কিপ কৰি গ'লে নহ'ব কোনো কথা আমাৰ মনপোত যদি নহয় তাক আমি এৰাই চলিব গ'লে নহ'ব আকা মচলা এটা আল্লাহৰ এই নিৰ্দেশাত্মক আয়াতসমূহ আমি বাস্তৱায়ন কৰিব লাগিব আমাৰ জীৱনত আমি অনুশীলন কৰিব লাগিব আমার জীবনত আমি প্রতিফলিত করিব লাগিব আর আমার পরিশুদ্ধিরভাবে আল্লাহর ঈশ্বর অন কল আমি নিবেদন করে থাকি আর কেতিয়াও ভয় করিব নোৱাৰিব ইল্লাহ আল্লাহ আল্লাহর বাইরান কাকো ভয় করিব নোৱাৰিব এই ভয় করার প্রিয় দর্শকবৃন্দ এক অতি গুরুত্বপূর্ণ বিষয় আমি পাতলীয়াকে যাতে কোনেও ইয়াক নলওঁ যিহেতু আল্লাহে বাৰম্বাৰ আমাক মনত পেলাই আছে এই কথাটো যিহেতু আল্লাহৰ হক হয় এইটো যে আমি কেৱল আল্লাহকে ভয় কৰিব লাগে এইটো আল্লাহৰ হক বুলি কৈ আছে গতিকে আল্লাহৰ যি হক সেই হক আমি বেলেগক কেতিয়াও দিব নোৱাৰিম হক একমাত্ৰ আল্লাহৰ ভয় কৰাৰ ক্ষেত্ৰত গতিকে সেই হক আমি আল্লাহৰ বাহিৰে বেলেগক ভয় কৰিব লগা হ'লে আল্লাহৰ সেই হক আমি আনকো দিয়া হওক গতিকে আল্লাহর দৃষ্টিত ইয়াক অপরাধ যার বাবে আল্লাহে বারম্বার ইয়াক আমাক কোঁৱৰাই আছে আৰু ইয়াত কৈছে ৱালাম ইয়াক চাহ যে সিহঁতে কাকো ভয় নকৰে ইল্লা আল্লাহ আল্লাহৰ বাহিৰে একচেপ্ট আল্লাহ গতিকে আল্লাহে আল্লাহৰ ঘৰসমূহৰ পৰিচালনাৰ ৰক্ষণাবেক্ষণৰ দায়িত্ব কোন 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 সকল লোকে লব পাৰে তাৰ এক বিস্তৃত বাখ্য আয়াত দিছে যে প্ৰথম স্বৰ্ত দিছে যি আল্লাহৰ ওপৰত একাত্ম ভাৱে বিশ্বাস থাকিব লাগিব পৰকালৰ দিনটোৰ ওপৰত বিশ্বাস থাকিব লাগিব আল্লাহৰ এই নিৰ্দেশাত্মক আয়াতসমূহ বাস্তৱায়ন কৰিব লাগিব নিজৰ পৰিশুদ্ধিৰ নিবেদন কৰি থাকিব লাগিব আৰু আল্লাহৰ বাহিৰে কাকো ভয় কৰিব নালাগিব এনেবোৰ যদি চৰিত্ৰত থকা লোকসকলে যদিহে মছজিদ পৰিচালনাৰ দায়িত্ব লয় মছজিদৰ রক্ষণাবেক্ষণের দায়িত্ব লয় তেন্তে আল্লাহে কৈছে ফা তেনতে তেন্তে আশা পাৰি আল্লাহে ক্লিয়াৰিফাই কৰি দিয়া নাই ক্লিয়ার ষ্টেটমেণ্ট দিয়া নাই কিন্তু আল্লাহে কৈছে যদি এই গুণৰ অধিকারী হৈ কোনোবাই আল্লাহৰ ঘৰৰ তত্বাৱধানৰ দায়িত্ব লয় তেন্তে ফা আচা তেন্তে আশা কৰিব পাৰি উলা ইকা এই লোকসকলে হ'ব পাৰে আশা কৰা যায় এনে লোকসকলে সঠিক পথত পৰিচালিত হ'ব পাৰে অনুবাদ তেনেধৰণৰ হ'ব ইয়াৰ গতিকে এই দিশবোৰ আমি খুব গুৰুত্ব সহকাৰে আমি বুজাৰ চেষ্টা কৰাৰ প্ৰয়োজন আছে তাৰ পাছত আল্লাহে কৈছে হাজি আলে কৈছে সেই সময়ৰ প্ৰেক্ষাপথত যিহেতু আমি জানো যে মজ্জিদুল হাৰাম এই কুৰাণ যেতিয়া অৱতীৰ্ণ হৈছিল তাৰ আগত যিহেতু আল্লাহৰ ইয়াৰ আগৰ কিতাপসমূহৰ অবাধ্য কৰিছিল মানুহে বিভিন্ন ধৰণে চিৰকত লিপ্ত হৈছিল তেওঁলোকেও সেই সময়ত চালাদ আদায় কৰিছিল কিন্তু আল্লাহে কৈছে তেওঁলোকৰ চালাদ কেৱল চিটি বজোৱা আৰু সাততালিৰ বাহিৰে একো নহয় বিভিন্ন ধৰণৰ তেওঁলোকে নকৰিবলগীয়া কাম কৰিছিল অথচ তেওঁলোকে কিন্তু এইটো ভাল কাম হিচাপে কৰি গৈছিল তেনে কামসমূহৰ ভিতৰত এক অন্যতম কাম আছিল যে সজৰ সময়ত সেই সময়ৰ প্ৰেক্ষাপটত সেই লোকসকলে আল্লাহৰ কিতাপ অমান্যকাৰী কুৰাণৰ আগৰ কিতাপৰ অমান্যকাৰী লোকসকলে সজৰ সময়ত মানুহক পানী পান কৰোৱাটো এটা খুব পুণ্যৰ কাম হিচাপে লৈছিল গতিকে আল্লাহে ইয়াত কৈছে জে আজালতুম সিকায়াতাল হজ্জা যে তোমালকে বনাই লৈছানি কি জে হজত এই পানি পান করুয়া তো ওয়াই ইমারাতাল মসজিদিল হারাম আৰু মসজিদিল হারাম আর তোমালকে তক্তা বধান অর দাইত্য লোয়া তো তোমালকে বনাই লৈছানি কি কামন হেই হকলর দরে জি হকলে আমানা বিল্লাই আলাহৰ ওপৰত বিশ্বাস স্থাপন কৰিছে আৰু আখেৰত ওপৰত তেওঁলোকে বিশ্বাস স্থাপন কৰিছে মন কৰি যাব মছজিদৰ দায়িত্ব লোৱাৰ ক্ষেত্ৰত আল্লাহে দুটা পৃথক দলৰ তুলনামূলক আয়াতসমূহ দি আছে ইয়াত কৈছে যে সেই সময়ৰ প্ৰেক্ষাপথৰ লোকসকলক ইংগিত কৰি কৈছে যিটো আজিৰ ক্ষেত্ৰতো ভাল কামৰ তুলনাক লৈ আমি তুলনা কৰিব পাৰো আয়ে কৰি লৈছা পানী খোৱাটো মছজিদ হাৰাম আৰু মছজিদ হাৰামৰ তত্বাৱধানৰ দায়িত্ব লোৱাটো কামান সেইসকলৰ দৰে যিসকলে মান আমান বিল্লাহি যিসকলে আল্লাহৰ ওপৰত বিশ্বাস কৰিছে ৱালমিল আখ এৰি আখেৰত দিনটোৰ ওপৰত বিশ্বাস কৰিছে আৰু আল্লাহৰ পথত সৰ্বাত্মক চেষ্টাত লিপ্ত হৈছে সিহঁতৰ দৰে হবলৈ গৈ তোমালোকে কৰি লৈছা নেকি যে হাজিসকলক পানী খোৱা বা এই মছজিদুল হাৰামৰ তত্বাৱধানৰ দায়িত্ব লোৱা লাষ্টাও না গৈছে একেই কেতিয়াও হব নোৱাৰে দ্বিতীয় শ্ৰেণীৰ শ্ৰেণীৰ যিসকল লোকে হাজিসকলক পানী খোৱা আৰু মছজিদুল হাৰামৰ তত্বাৱধাৰ দায়িত্ব লৈছে সেই লোকসকলক তুলনা কৰিছে যিসকলে আল্লাহৰ ওপৰত বিশ্বাস কৰিছে পৰকালৰ ওপৰত বিশ্বাস কৰিছে আৰু আল্লাহৰ পথত সৰ্বক চেষ্টাত লিপ্ত হৈছে এই দুই শ্ৰেণীৰ লোকসকলক তুলনা কৰি আল্লাহে কৈছে এই দুই ধৰণৰ লোক কেতিয়াও একে হব নোৱাৰে যিহেতু আল্লাহে লাই কেতিয়াও পৰিচালিত নকৰে জলিম কাউমুক আল্লাহে কেতিয়াও পরিচালনা নকরে আল্লাহ জিনা আমানু মানুষ বিশ্বাস স্থাপন করেছে ও হাজারু আর হিজরত করেছে ঘর বাড়ি এৰি যাবলগিয়া হলেও উলাই গৈছে এই হিজরত ফিজিক্যাল এন্ড সাইকোলজিক্যাল দুইটা হিজরতেই কিন্তু কুরআনের দৃষ্টিভংগীত প্ৰযোজ্য হয় এটা হৈছে সময়ৰ প্রেক্ষাপথ অবিশ্বাসী লোক সকল অত্যাচারের হয়তো যদি ঘর এরবলগা হয় ডেট ইজ দ্য ফিজিক্যাল হিজরত আন এটি সাইকোলজিক্যাল হিজরত যে নিজৰ ইতিমধ্যে যি আছিল যান্ত ধারণাত আসারণার পর উলাই পথলে পথলৈ অহা তো এটা সাইকোলজিক্যাল হিজরত গতিকে হাজাৰো বুলি কোৱাৰ লগে লগে প্ৰকৃততে দুয়োটা দিশেই আমি ইয়াত ল'ব পাৰো বা চিন্তা কৰিব পাৰো বা বিবেচনা কৰিব পাৰো গতিকে কৈছে আল্লা জিনা আ মানুহ যিসকলে বিশ্বাস কৰিছে ৱা হাজাৰো আৰু হিজৰত কৰিছে ৱা জাহিদু ফি চাবিলি আৰু আল্লাহৰ পথত সৰ্বাত্মক চেষ্টাত লিপ্ত হৈ পৰিছে বি আমালিম সিহঁতৰ নিজা ধন সম্পত্তি টকা পইচাৰ সহকাৰে ৱা আনফুচিহীম আৰু নিজৰ দৈহিকভাৱেও যিসকলে আল্লাহৰ পথত সৰ্বাত্মক চেষ্টাত লিপ্ত হৈ পৰিছে আই জামো দাৰাজান ইন্দু এক বৃহৎ মহান দাৰা যাত অৱস্থান তেনে লোকসকলৰ বাবে ইন্দাহি আল্লাহৰ ওচৰত ৱা উলা ইকা হোমুল মুফলিহ ৱা উল্লাহ ইকা আৰু তেওঁলোকে হোমুল মুফলিহুন তেওঁলোকে সেইসকল একমাত্ৰ যিসকল আল আলফা ৰিজোন ক্ষমা কৰিব আলফা ৰিজোন তেওঁলোকেই হৈছে যে সফল কাম ব্যক্তি প্ৰকৃততে গতিকে আলহুলাহ প্ৰিয় দৰ্শকবিন্দ আমি সদায় কৈ অহাৰ দৰে আজিও কওঁ প্ৰতিটো আয়ত আপোনালোকেও প্ৰত্যেকেই নিজা ববীয়াকে চিন্তা চৰ্চাত লিপ্ত হওক কি ক'ব বিচাৰিছে আল্লাহৰ আয়তে ইচা আল্লাহ আল্লাহে আমাক সহায় কৰিব এই ক্ষেত্ৰত আমাক আল্লাহে বুজ দিব আল্লাহে কুৰাণৰ যি মেইন ইয়াৰ পৰা আমি ল'বলগীয়া বিষয়বস্তু আছে সেই বিষয়বস্তু উলিয়াই আমি আল্লাহে আমাক বুজাই দিব আৰু ইনচা আল্লাহ আমাৰ চেষ্টা আমি অব্যাহত ৰাখিম আল্লাহৰ সেই প্ৰকৃত বুজ লৈ আল্লাহৰ এই ندي ختمة آياتهم أمي أمر جيبونة بوتيكي بس طبعاً بابي أمي أمر إن شاء الله الحمد لله ربنا آمنا بما أنجلت واتبعنا الرسول فاكتبنا مع الصاحدين وما علينا إلا البلاغ وما توفيك إلا بالله سلام